नमस्कार बंधु अकल स्वागत जानाइछो मोर यूट्यूब चेनेल तिले आरो हुपपा जानाइछो जेते रातिपुआ अला आइछो बिखे एटा जगाले जाम बुली अला आइछो जेते जे शनिबार आइभागे तो टाइम ने पाए हे आज अला आइछो माने दिन तो ड्यूटी क्लास माने इवनिंग ड्यूटी मॉर्निंग ड्यूटी क्लास कोडे माने समय पार हो जाए माने केतिया कि होय गमे ने पा तो সেইকাৰণে আজি অলপ সময় পাইছে আজি নাইট ডিউটি আছে তাকে আজি দিনটো ছুটি আছে তাকে ৰাতিপুৱা ওলাই আহিলো এঠাইলৈ যাওঁ বুলি তো ভিডিঅটো চাই থাকক আৰু থাম্বনেল চাই গম পাইছে চাগে ক'লে যাব ওলাইছো তো ভিডিঅটো চাই থাকিব কি কি হয় দেখাই থাকিম আমি গৈ আছো বহুত দিনৰ মূৰতে ওলাইছো বুলি ক'ব লাগিব আমি যোৱা কিমান মাছ মাছ গৈছিলো চাগে ন নাগালেণ্ডলৈ নাগালেণ্ড যোৱাৰ পাছত এইটো ছেকেণ্ড ট্ৰিপ তো এনেই ওচৰ ওচৰত গৈ থাকোঁ সময় পালে আহি আহি আমি এই বগীদল পালোঁ বগীদল হাই কি হয় হাই ছেকেণ্ডেৰী হৈছে চাগে আৰু সূৰ্যদেৱৰ তাক ৰিকুৱেষ্ট কৰিছোঁ আজি ব্ৰাইটনেছটো আমাৰ কাৰণে অলপ কম কৰি দিওঁ বৰষুণ এজাক দিলে ভাল আছিলে আমাৰ ফালে বৰষুণ দিয়া নাই শিৱসাগৰত শিৱসাগৰ জয়সাগৰত যোনটো কথা এটা মন কৰিছে নাতে আমি যে জয়সাগৰৰ পৰা চাইকেল চলাই আহিলোঁ ইমান দূৰ এঘণ্টা চাইকেল চলালোঁ তো ৰাতিপুৱা হ'লেতো ছোৱালীখিনি মৰ্ণিং ৱাকলৈ ওলাই আহে আজি আমি কাম অকণ যাই আহিছিলোঁ কাম অকণ যাই আহিছিলোঁ চা গোটেই ৰাস্তা খালি পবিত্ৰ কামটো হ'ব তথাপিওতো এজে লড়া হিসাবে এজে সিঙ্গুল বয় হিসাবে ये बड़ी अच्छी बात कही आप ফাইনালি চাইকেল চলাই চলাই আহি পালোহি আৰু নাজিৰা আমাৰ চাহ খোৱা হৈ গ'ল মানে ৰাতিপুৱা একো খাই অহা নাছিলোঁ চাহ টুকুৰি খোৱা নাছিলোঁ গা পা টুকুৰ মানে চব্জি বনাই থৈ আহিলোঁ আৰু মানে চাহ আহিব তো লগত নিজৰ ৰুমমেট ডক্টৰ এজন থাকে তো চাহ আহিবৰ কাৰণে চব্জিটো বনাই থৈ আহিলোঁ দালি আৰু একো নোখোৱাকৈ চাহ টুকুৰি খোৱা নাই তো আহি নাজিৰাতে চাহ টুকুৰি খালোঁ তাৰপৰা বেছি দূৰ নাই যাব পাৰোঁ মন্দিৰলৈ 1 কিলোমিটাৰ আছে চাই থাকিব কেতিয়া খোলে আজি শনিও শনিবাৰো হয় তাই খুলিব ন নাই সেইটো নাজানো তথাপিও আহিছোঁ বিচাৰি বিচাৰি লোকেশ্যন চাই চাই আহিছোঁ তো চাই থাকো আৰু মানে এতিয়া নাজিৰাত আছোঁ তো চাহ খোৱা হৈ গ'ল এতিয়া এইফালে যাওঁ তো এইফালে এইফালে আছে আমাৰ পুৰা ডিল কৰি আছে ডিল মানে পুৰা খাতৰা ডিল কৰে আৰু এই আৰ্নিং পুৰা এতিয়ালৈ কিমান আৰ্নিং কৰিছোঁ আজি আজি পেণ্ডিং আছে ন বেটা আজি পাৰ্টিটো খুৱাব আজি ইভিনিঙত বোলে তাৰ একদম ডিল আজি পাক্কা হ'ল আজি উজ্জ্বল হ'বই জয়সাগৰ নাজিৰা ৰোড আমি আগলে গৈ লেফ্ট সোমাব লাগিব বেছি নাই আৰু 1 কিলোমিটাৰমান গ'লে পাম এতিয়া আমি লেফ্ট ল'ম অলপ আগত গৈ তেওঁলোকে আহিলে নাজিৰা এইটো ফালৰ পৰা আহিলে এইফালে লেফ্ট ল'ব লাগিব আৰু জয়সাগৰ ফালৰ পৰা আহিলে এইফালৰ পৰা ৰাইট সোমাব লাগিব এইফালে জয়সাগৰ পোনে পোনে আমি এইফালে লেফ্ট ল'লোঁ তাৰপৰা এইফালে পোনে পোনে গৈ থাকিব লাগিব আগত ৰেল ক্ৰছিং আছে চাই থাকোঁ আমি আহি আহি অগ্নিনাথ শিৱ মন্দিৰ পালোহি কিন্তু আমাৰ ভাগ্য বেয়াই শনিবাৰ আৰু বুধবাৰে বন্ধ থাকে দেখিছে এই বেনাৰ মাৰি থোৱা আছে তো আমি এতিয়া নাজিৰা বৰপুখুৰীত আছোঁ আৰু ইয়াৰ সৌন্দৰ্য চাওক কি ধুনীয়া আৰু আজি পৰিৱেশো ভাল লাগিছে মানে আজি বতৰটো ভাল যে আছোঁ এতিয়া নাজিৰাত দেখিবলৈ পাইছোঁ কি ধুনীয়া পৰিৱেশ
এই পুখুরী পৰা এইফালে প্ৰশাসনিক কাৰ্যক্ৰম মুকুমাধিপতিৰ অফিচ আছে এইফালে। এয়া পৰিৱেশ খুব ধুনীয়া। এতিয়া কাছ এজনীক দেখাম, কাছ এজনী কি ধুনীয়াকৈ খাই আছে দেখিবলৈ পাইছে। এয়া আজি কাছ দেখিছে ইমান ধুনীয়াকৈ, মানে এনেকুৱা দেখা নাই। মাছ দেখিবলৈ পাইছে, কেমেৰাত ধৰিবলৈ পাইছে নে নাজানো, কিন্তু আমি বৰ ধুনীয়াকৈ দেখি পাইছোঁ। ট্ৰেইন গৈ আছে। পাইছোহি গড় গাঁও, আহোমে বন্ধা গড়, এইফালে দেখিছোঁ। তাৰপৰা আমাৰ কি হ'ল, মন্দিৰ আজি বন্ধ, আমি গম নাপাওঁ। আগতে গম পোৱা হ'লে আৰু কাৰোবাক সুধিও অহা নাই, সেইকাৰণে আমি গম নাপাওঁ। সেইকাৰণে আমি পোনে পোনে এইফালে গড়গাঁৱলৈ আহি গ'লোঁ। আজি যাতে কাৰেণ্টতে সোমাই যায়, সেইকাৰণে এই গড়গাঁও পালোঁ। এখন গেটখন গড়গাঁও গেট, বৰদুৱাৰ মালুম। আজি যিহেতু বতৰটো ভাল, সেইকাৰণে চাইকেল চলাই ভাল লাগিছে। আৰু দেখিছে গড়গাঁও কিমান ধুনীয়া, তো ক্লিন, সবফালে চাফা ক্লিন আছে। ক্লাছ নাইনত বহুত আহিছিলোঁ, যদিও ওচৰে হয়, এতিয়া তিনি বছৰমান ইয়াতে আছোঁ, কিন্তু অহা নাই মানে। আমি টিকেট কাটি সোমালোঁ, তো টিকেট কাটি সোমালোঁ মানে অনলাইন টিকেট কৰিব লাগে, লগে লগে অনলাইন কৰিলোঁ। অনলাইন কৰি লগত আপোনালোকে ভোটাৰ কাৰ্ড নহ'লে পান কাৰ্ড আধাৰ কাৰ্ড লৈ আহিব, হেৰি টাইমত লাগে মানে টিকেট কাটিবৰ টাইমত। আমি ভবা নাছিলোঁ, মই অনা নাছিলোঁ ভালে, জিণ্টুৱে লৈ আহিছিলে। তো জিণ্টু ভাগৰ হেৰিতে দি আধাৰ কাৰ্ডেদি কৰিলোঁ, তাৰপৰা ফাইনেলি হ'ল আৰু 20 টকা টিকেট লৈছে। তেতিয়া চাই থাকোঁ কি ধুনীয়া, ৱা বহুত দিনৰ মূৰত আহিছোঁ। ফালে দেখিবলৈ পাইছে কি ধুনীয়া চেনেৰী, বহুত দিনৰ মূৰত আহিছোঁ, ভাল লাগিছে। এপাক ঘূৰি ল'ম, পাকে পাকে এপাক ৰাউণ্ড মাৰি ল'ম মানে। জিণ্টু কেনেকুৱা লাগিছে, তুমিতো অহা নাই চাগে, আজি ফাৰ্ষ্ট টাইম। আজি বতৰো ভাল, আমি ওলাওঁ ঘৰৰ পৰা ওলাওঁতে এনেকুৱাই ৰ'দ ওলাইছোঁ মানে, আমি ভাবিলোঁ আজি হ'ল আৰু, আজি চাইকেল চলাই আমাৰ ৰাইডিং গোটেই শেষ হ'ব বুলি ভাবিছিলোঁ, কিন্তু আমাক সূৰ্য দেৱতাই দেখিলে আৰু, সেইকাৰণে এনেকুৱা আজি বতৰ পাইছোঁ ধুনীয়া। ওপৰলৈ যাবলৈ চেষ্টা কৰিম, ফাৰ্ষ্ট টাইম গোটেই বাউণ্ডেৰীটো দেখাই লৈছোঁ এবাৰ এনেকুৱা।
ভিতরলে উপরলে যাবলে চেষ্টা করিম তো লগত আহি থাকো না যাব আমি উপরে যাব মানে রাস্তা বিচার পাওয়া নাছিল বড় বেলেগ কে আছে মানে এইফালে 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 বুঝলো এলো ঘুরি পিনে যদি আমি উপরে যাম যাম আর যেহেতু মন্দিরে যাওয়া নহলে মন নাছিলে কেতিয়াবা সময় পালে যাব লাগিব একেফালে কাৰেংঘৰলৈ আহিলোঁ তো দেখিছে কাৰেংঘৰখন ইমান ধুনীয়া ভাল লাগিলে তো ভিডিওখন চাই থাকিব আৰু তো ভিডিওটো ইমানতে শেষ কৰোঁ তো বাই বাই নেক্সট ভিডিঅ'লৈ লগ পাম তো ভিডিঅ' কণ্টিনিউ চাই থাকিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব তো থেংক ইউ।